নমস্কাৰ মই অতনু ভূঞা আপোনালোকে চাই আছে এনবি নিউজৰ বিশেষ অনুষ্ঠান দিনলিপি দিনলিপি অনুষ্ঠানৰ জৰিয়তে ৰাজ্য দেশ তথা আন্তৰ্জাতিক পৰ্যায়ৰ খা খবৰ আমি আপোনালোকক দিবলৈ চেষ্টা চলাওঁ দিনলিপি অনুষ্ঠানত আজি মোৰ সহযোগী ৰূপে আছে মৌৰি চৌধুৰী ধন্যবাদ জনাইছোঁ অতনু ভূঞাই মুহূৰ্তত দিনলিপি চাই থকা প্ৰতিগৰাকী দৰ্শকক স্বাগতম জনাইছোঁ দিনলিপি অনুষ্ঠানত মূলতঃ তিনিটা বিষয়বস্তুক হেডলাইন হিচাপে আমি গণ্য কৰোঁ আজিও আমাৰ তিনিটা হেডলাইন থাকিব প্ৰথমটো হেডলাইন বানপানীৰ ওপৰত যে এইবাৰ নামনি অসমত বানে ভয়াৱহ ৰূপ ধাৰণ কৰিছে বিশেষকৈ বৰমা নলবাৰী নদীত বানে ভয়াৱহ পৰিস্থিতিৰ সৃষ্টি কৰিছে আজি জলসম্পদ মন্ত্ৰী পীযুষ হাজৰিকাই বৰমা অঞ্চল ভ্ৰমণ কৰি এই পৰিস্থিতি অধ্যয়ন কৰে কিন্তু পৰিস্থিতি এতিয়াও জটিল বানপানীৰ ভয়াৱহ ৰূপ দেখা পাইছে নামনি অসমৰ লোকে দ্বিতীয়তে নির্বাচনী আয়োগে সমষ্টি নির্ধারণের খসড়া প্রকাশ করার পিছত কংগ্রেস আর AIDFএ পৃথক পৃথকভাবে সিদ্ধান্ত গ্রহণ করেছে যে ইয়ার বিরুদ্ধে নির্বাচনী আয়োগের প্রতিনিধি দলক সাক্ষাৎ করে অভিযোগ উত্থাপন করব এই খসড়াক লোক মুঠেই সন্তুষ্ট নহয় খসড়ার বিরুদ্ধে দুইটা দলে নির্বাচনী আয়োগক লগ ধরে অভিযোগ উত্থাপন করার সিদ্ধান্ত গ্রহণ করেছে তৃতীয়তে আন্তর্জাতিক পর্যায়ের একটা খবর হোয়াইট হাউসত আজি নিশা মোদীর ডিনার ইতিমধ্যে প্রধানমন্ত্রী নরেন্দ্র মোদী হোয়াইট হাউসত উপস্থিত হয়েছে প্রধানমন্ত্রী মোদীক আমেরিকা যুক্তরাষ্ট্রের রাষ্ট্রপতি জো বাইডেনে উষ্ম আদরণি জানাইছে প্রধানমন্ত্রীর ফলেরপরাও বাইডেনের পত্নী আর বাইডেনক বিশেষ উপহার প্রদান করা হয়েছে এই তিনটা বিষয়বস্তুর উপর আমি বিতংভাবে আলোচনা করি কিন্তু দর্শকসকল জ্ঞাতার্থে জানাও যে দিনলিপি অনুষ্ঠানত আমি বিশেষ বিষয়বস্তুক আমি কভার স্টোরি হিসাবে গণ্য করো আজিও থাকবে আমার বিশেষ কভার স্টোরি খিলঞ্জিয়াৰ স্বাৰ্থ সুৰক্ষিত কৰাৰ স্বাৰ্থত অসমত আৰম্ভ হৈছিল কা আন্দোলন কা আন্দোলনত জড়িতসকলে উদাত্ত কণ্ঠে চিঞৰি চিঞৰি নাগৰিকত্ব সংশোধনী আইনৰ বিৰোধিতা কৰিছিল কোৱা হৈছিল কাই অসমীয়া জাতি শেষ কৰি পেলাব কা আহিল আন্দোলনকাৰীয়ে কোৱাৰ দৰে শিলদল ভাঙি অসমলৈ কিন্তু বাংলাদেশী নাহিল এতিয়া খিলঞ্জিয়াৰ সুৰক্ষাৰ বাবে নিৰ্বাচনী আয়োগে সমষ্টি পুনৰ নিৰ্ধাৰণৰ খচৰা জাৰি কৰিলে যিসকলে জাতিৰ বিপৰ্যয়ৰ বাবে কাৰ বিৰোধিতা কৰিছিল সেইসকল নেতা আৰু সংগঠনে এতিয়া জাতিক সুৰক্ষা দিব বিচৰা খচৰাৰ বিৰোধিতা কৰিছে প্ৰশ্ন হৈছে কা আন্দোলন অসমীয়া জাতিৰ সুৰক্ষাৰ বাবে হৈছিল নে ধৰ্মীয় সংখ্যালঘুৰ সুৰক্ষাৰ বাবে হৈছিল আজিৰ কভাৰ ষ্টৰীত এডিটৰ ইন চিফ অতনু ভূঞাই চিনাক্ত কৰি উলিয়াব অসমীয়া জাতিক প্ৰতাৰণা কৰা সাতজন বিশ্বাসঘাতকক হয় অসমীয়া জাতিক প্ৰতাৰণা কৰা সাতজন বিশ্বাসঘাতকক আজি এই দিনলিপি অনুষ্ঠানৰ জৰিয়তে চিনাক্ত কৰিম আৰু কিয় তেওঁলোকক বিশ্বাসঘাতক বুলি আমি কৈছোঁ সেই কথা আপোনালোকক জনাবলৈ চেষ্টা কৰিম ইয়াৰ পিছত সেই বিশ্বাসঘাতকক সন্মুখত পালে আপোনালোকে প্ৰশ্ন সুধিব পাৰিব যিবোৰ প্ৰশ্ন আজি আমি আপোনালোকৰ সন্মুখত আগবঢ়াম তেওঁলোকৰ বাবে কিন্তু তাৰ আগতে ৰাজ্যৰ বান পৰিস্থিতি ভাল নহয় আজি আমি আপোনালোকক নামনি অসমৰ বান পৰিস্থিতি দেখুৱাব বিচাৰিছোঁ বৰমাত বান ভাঙি বান নদী মুঠাউৰি ভাঙি গৈছে পথৰ পৰা এই দৃশ্য চাওক এয়া পথ আছিল পথৰ পৰা এনেকৈ পানীৰ সৃষ্টি হৈছে এয়া নলবাৰীৰ দৃশ্য এক ভয়াৱহ পৰিস্থিতি নলবাৰী জিলাত সৃষ্টি হৈছে পথৰ ওপৰত এতিয়া পানী পাৰ হৈ গৈছে পথ যথেষ্ট ওখ অৱস্থাত আছিল চৌদিশে পথাৰ আছিল এতিয়া পথাৰ আৰু পথ একেলগে হৈছে এইদৰে ঘৰচীয়া জীৱ জন্তুক পানীৰ মাজেৰে লৈ যাবলগীয়া হৈছে স্থানীয় লোকসকলে যাতে জীৱ জন্তু নিৰাপদে থাকিব পাৰে এইদৰে এজন ব্যক্তিয়ে ঘৰত থকা দুটা গৰুক কিদৰে লৈ আহিছে আপোনালোকে মন কৰক এই পশুধনক এইদৰে এটা নিৰাপদ স্থানলৈ লৈ আনিবলৈ চেষ্টা চলোৱা হৈছে আৰু খবৰ আহিছে নলবাৰীৰ ভিতৰুৱা অঞ্চল বা আন আন খবৰ আহিছে যে অঞ্চলৰ বিস্তীৰ্ণ অঞ্চল প্লাৱিত হৈ পৰিছে বহুতৰে ঘৰ পানীৰ তলত ডুব গৈছে হঠাৎ কোৱা হৈছে যে ভূটানে বান্ধৰ পানী খুলি দিয়াৰ ফলত এক ভয়াৱহ পৰিস্থিতিৰ সৃষ্টি হৈছে ইয়াৰ লগে লগে পুৰণা মুঠাউৰি ভঙাৰো খবৰ আহিছে এয়া আছিল বৰমাৰ দৃশ্য এইবাৰ আমি নাৰায়ণপুৰৰ নাওবৈচা অঞ্চলৰ এটা দৃশ্য জনাম শিংৰা নদীৰ মথাউৰি ভঙাৰ পিছত কি পৰিৱেশৰ সৃষ্টি হৈছিল এটা পৰিয়াল তেওঁলোকে ঘৰত এইদৰে পিতৃৰ বাবে এক শ্ৰাদ্ধ অনুষ্ঠান আয়োজন কৰিছে পিণ্ড দিবলৈ এতিয়া মাটি নাই পিণ্ড দিবলৈ তেওঁলোকে এনেকৈ পানীত দিবলগীয়া হৈছে তেওঁলোকৰ ঘৰবোৰ সম্পূৰ্ণ বুৰি গৈছে ইয়াৰ পৰা বুজিছে কি ভয়াৱহ পৰিস্থিতিৰ সৃষ্টি হৈছে সমগ্ৰ ঘৰটো পানীৰ তলত কিন্তু পৰিয়ালৰ মুৰব্বীজনৰ মৃত্যু হৈছে এনে অৱস্থাত পিণ্ডদানৰ যি অনুষ্ঠান সেই অনুষ্ঠান মাটিত কৰিব লাগে কিন্তু মাটিত নাই পানীৰ মাজত এই নদীত এৰি দিয়াৰ পৰিৱৰ্তে নিজৰ ঘৰৰ চোতালত এৰি দিবলগীয়া হৈছে এইদৰে পানীয়ে লৈ গৈছে গোঁসাইগাঁৱৰ পৰা অনেক ভয়াৱহ ভিডিঅ' আহিছে গোঁসাইগাঁৱৰ এখন দলং এই দলংখন মন কৰক কাঠৰ দলং পানীৰ খুদে খেদি আছে খুদে খেদি এটা সময়ত এনে পৰিৱেশৰ সৃষ্টি হৈছে এই দলংখন খহি পৰিছে পানীৰ লগত মেটেকাৰ ধুৱে এইদৰে মেটেকা আগুৱাইছে আৰু
এখন কাঠৰ দলং সম্পূৰ্ণৰূপে ভাঙি পৰিছে এই পৰিবেশ পৰিস্থিতিৰ মাজত আজি জলসম্পদ মন্ত্রী পিজু সাজৰিকা খুড়া হৈছিল ৰাজ্যত ক্ষয়ক্ষতিৰ পৰিমাণ কিমান পিজু সাজৰিকা কি কৈছিল কে খুলিল ৱাটাৰ ৰিসোর্সেস ডিপাৰ্টমেণ্টৰ তিনিটা মঠাউৰি তিনিটা নহয় এক্স্যাক্টলি তিনিটা মঠাউৰিত চাৰিটা জায়গাত ভাঙিছে এতিয়া লৈকে তাৰে এটা হল বৰমা সমষ্টিত এটা নৱবৈচা সমষ্টিত আৰু আজি ৰাতি ভাঙিছে এটা মঠাউৰিতে দুটুকুৰা এটো পহুমৰা বুলি এটা জায়গাত সেই মঠাউৰিটো হৈছে আমাৰ বজালি ডিষ্ট্ৰিক্টত এতিয়াৰ ভৱানীপুৰ সমষ্টিত এতিয়া মই তালৈকে যাবলৈ ওলাইছোঁ মই বানপানী কণ্ট্ৰল কৰিব পাৰিম বুলি কৃতিত্ব নলওঁ বা এইটো দাবী কৰাও সম্ভৱ নহয় প্ৰকৃতিৰ লগত যুঁজাটো কিন্তু আগতকৈ কমিছে যেন আমাৰ অনুমান হয় বা পৰিলক্ষিত